এই টিকলা গাড়ীখন দেখিছে মেলাৰ বতৰ এক বিশেষ গাড়ীৰ কথা কৈছোঁ গাড়ীখন দেখাত ধুনীয়া এই গাড়ীখনৰ ঠাণ্ডা গৰম অনুভৱ কৰিব পৰা ক্ষমতা আছে বিশ্বাস হোৱা নাই সঁচাকৈ গাড়ীখনে ঠাণ্ডা গৰম অনুভৱ কৰিব পাৰে এই মুহূৰ্তত গাড়ীখনৰ ৰং ৰঙা গতিকে এই ৰঙা দেখাৰ কাৰণটোৱে হৈছে গাড়ীখনত ঠাণ্ডা লাগি আছে ঠাণ্ডা লাগিলে গাড়ীখনৰ ৰং ৰঙা হয় আৰু গৰম যিমানে গৰম লাগিব গাড়ীখনৰ ৰং পিংক হৈ যায় চাওঁতে বিশেষ একো চকুত ধৰা নপৰে নিচেই সৰু গাড়ীখন পিছে তাৰ এই বিশেষ গুণটো মানিবলগীয়া দেখাত সৰু গাড়ীখন নিচেই সৰু তলভাগ সম্পূৰ্ণ লৰে বনোৱা গতিকে ইয়াৰ ভাঙাৰ কোনো ভয় নাই নাভাঙিব সহজে শিশু ল'ৰা ছোৱালী খেলিবৰ কাৰণে বৰ যথেষ্ট উপযোগী এখন খুন্দা খালেও দেখাই পাইছোঁ মই কিমান জোৰে পেলাইছোঁ খুন্দা আহকচোন গাড়ীখনে কেনেকৈ ৰং সলাই চাওঁ যিহেতু গাড়ীখন মই ফ্ৰিজত ৰাখিছিলোঁ সেইকাৰণে ঠাণ্ডা হৈ গৈছে সেইকাৰণে গাড়ীৰ ৰংটো এতিয়া ৰঙা দেখা পাইছে যেতিয়া ইয়াৰ গৰম লাগিব যেনেকৈ ধৰক মই গাড়ীখন চুই দিছোঁ সেইখিনি জেগাত ঠাইখিনি বগা হয় সেইখিনি অঞ্চলত মই টাচ কৰিম গাৰ গৰমত গাড়ীখন কালাৰটো সলনি হয় এতিয়া যদি লাহে লাহে গাড়ীখন গৰম হৈ যায় তেতিয়া গাড়ীখনৰ ৰং পিংক কালাৰৰ হৈ যাব গাড়ীখন যদি আমি এতিয়া এই মুহূৰ্তত সম্পূৰ্ণ এনেকৈ টাচ লাগি থাকোঁ তে গাৰ স্পৰ্শত যিখিনি অংশত মই ধৰিছোঁ আপোনালোকে দেখাই পাব যিখিনি অংশত ধৰিছোঁ সেইখিনি অংশ গতিকে গাড়ীখন সম্পূৰ্ণ যেতিয়া গাড়ীখনত যেতিয়া গৰম লাগে বা গাড়ীখন যেতিয়া গৰমৰ স্পৰ্শত আহে গাড়ীখনৰ ৰং অট'মেটিকলি সলনি হয় আচলতে কিয় এনেকৈ ৰং সলনি আপোনালোকে কোনোবাই জানে কমেণ্ট কৰি জনাবচোন